বিহালী সমষ্টিৰ খৰাহিমলু গাঁও পঞ্চায়তৰ অন্তৰ্গত পুলিচুমনি গাঁৱৰ ৱাৰ্ড মেম্বাৰ মীনা ওৰাঙৰ নামত অহা গ্ৰিটিংছ কাৰ্ডখন জাবৰ দ'মত উদ্ধাৰ হয়। স্থানীয় দোকানে জাবৰ চাফা কৰি থাকোঁতে আৱৰ্জনাৰ মাজত কাৰ্ডখন পোৱাত ক্ষুব্ধ হৈ পৰে মীনা ওৰাং আৰু স্থানীয় ৰাইজ, কাৰণ গ্ৰিটিংছ কাৰ্ডৰ লগত উদ্ধাৰ কৰিছে আন 10জনৰ আধাৰ কাৰ্ড আৰু এজনৰ যান বাহনৰ ইঞ্চুৰেঞ্চৰ নথি পত্ৰ। 2022ৰ নৱবৰ্ষৰ বাবে মুখ্যমন্ত্ৰীয়ে পঠোৱা গ্ৰিটিংছ কাৰ্ড পালে চলিত বৰ্ষৰ শেষৰ মাহ ডিচেম্বৰত। জাবৰ দমৰ মাজত উদ্ধাৰ হোৱাত সন্দেহ কৰিছে ৰাইজে। এনেদৰে বহুতো প্ৰয়োজনীয় নথি পত্ৰ গৰাকীক গেলাপুখুৰীৰ ডাকঘৰৰ কৰ্মচাৰীয়ে নিদিয়ে বুলি স্থানীয় লোকে জানিবলৈ দিছে। গেলাপুখুৰীৰ ডাকঘৰৰ কৰ্মচাৰীয়ে এনে কাৰ্যত ক্ষোভিত হয় স্থানীয় ৰাইজ। পূৰ্বেও সময়ত নাপায় ডাকযোগে অহা চিঠি বা নথি পত্ৰ, সেয়ে স্থানীয় ৰাইজে এই বিষয়ে গুৰুত্ব দিবৰ বাবে উৰ্ধব কৰ্তৃপক্ষক আহ্বান জনাইছে। সকলে যিবোৰ নথি পত্ৰ আহে আমাৰ, সেই তেখেতসকলে সময়মতে কোনো ডেলিভাৰ নকৰে। যথাসময়ত ডেলিভাৰ নকৰাৰ কাৰণে ৰাইজসকল বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হয়। গতিকে আমি সকলো ধৰণৰ সমস্যাৰ পৰা পৰিয়াল বিচাৰোঁ আৰু অনাগত দিনত এই ধৰণৰ সমস্যাৰ পৰা যাতে আৰু হাৰাশাস্তি নকৰে যাওক তাৰ বাবে তেওঁলোকক অনুৰোধ জনাইছোঁ। মুখ্যমন্ত্ৰী গ্ৰিটিংছ কাৰ্ড আপোনাৰ জাবৰত ওলাইছে, কি ক'ব? হয়, এইটো অতি দুৰ্ভাগ্যজনক কথা যে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে পঠোৱা এখন অতিকৈ মৰমৰ নথি অথবা কাগজ যথাসময়ত তেওঁলোকে নোপোৱাৰ কাৰণে অত্যন্ত মৰ্মাহত হৈছে তেখেতসকল। এই এনেধৰণৰ সমস্যা বহুত দিনৰ পৰা হৈ আছেনে গেলাপুখুৰী ডাকঘৰ? আগতে যদিও হৈছিল, সেইধৰণৰ কোনো দৃষ্টিগোচৰ হোৱা নাছিলে। এবাৰ প্ৰথমবাৰলৈ ৰাইজৰ চকু দৃষ্টিগোচৰ হৈছে। হয়, আমাৰ স্থানীয় ডাকঘৰ গেলাপুখুৰী পোষ্ট অফিচ, ইয়াতে প্ৰায় আমি তেনেকুৱা সমস্যাৰ সন্মুখীন হৈছোঁ যে আমি সময়মতে আমাৰ যিকোনো পাৰ্চেলেই হওক নাইবা কিবা চিঠিয়ে হওক আহি নাপায়। ইয়াৰ আগতেও কেইবাজনৰো আমাৰ অভিযোগ আমি পাইছোঁ আৰু এইটো আজি মীনা ওৰাঙৰ চিঠি হয় যিটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অফিচৰ পৰা আহিছিলে। এইটো 2022ৰ প্ৰথম ভাগৰ মানে জানুৱাৰীৰ চিঠি হয় যিটো আজি আমি জাবৰৰ দমৰ পৰা বিচাৰি পাইছোঁ। কেৱল এইটোৱে নহয়, এটা আধাৰ কাৰ্ড পাইছোঁ। আধাৰ কাৰ্ড যিটো প্ৰদীপ স্বৰ্গীয়, এতিয়া স্বৰ্গীয় হয়, স্বৰ্গীয় প্ৰদীপ অধিকাৰী, তেখেতৰ আধাৰ কাৰ্ড যিটো তেখেতে হয়তো জীয়াই থকা সময়ত যদি পালে হয় তেতিয়াহ'লে তেখেতে চৰকাৰী কিছুমান হেৰি আছিলে, সহায় সহযোগিতা, হয়তো সেইটো সময়ত পালে হয় যিহেতু তেখেতে কেঞ্চাৰৰ পৰা ঢুকাইছে। তো সেই নথি পত্ৰখিনি যদি তেখেতে সময়মতে পালেহে আজি হয়তো আমি বেলেগ এই সমস্যাৰ সন্মুখীন নহ'লো। এয়াই মোৰ ক'বলগীয়া। আগতো এনে কিবা সমস্যা আছিল পোষ্ট অফিচত আহোঁতে ডকুমেণ্টছ সময়মতে নাপায়? প্ৰায় তেনেকুৱা সমস্যাৰ সন্মুখীন হৈছে। আপোনালোকে এই সমস্যালৈ ডাকঘৰ কৰ্তৃপক্ষক জনাইছে? কেইবাবাৰো অৱগত কৰা হৈছে কিন্তু ইয়াৰ ওপৰত তেখেতসকলে হয়তো উচিত পদক্ষেপ লোৱা নাই। হয়, আপোনালোকে এই সমস্যাটো গেলাপুখুৰী ডাকঘৰতে নহয়নে? হয় হয়। মুখ্যমন্ত্ৰীয়ে যিটো গ্ৰিটিংছ পঠাইছিলে 2022ত, সেই গ্ৰিটিংছটো আজি আমি সময়মতে নাপালোঁ আৰু কালি পালোঁ বৰ্তমান এই জাবৰৰ দমত। সেইটোৰ কাৰণে আমি দুখিত যে যিকোনো বস্তু পোষ্ট অফিচত অহাৰ লগে লগে আমি সময়মতে নাপাওঁ। সেইটো কাৰণে আমি ৰাইজৰ এটাই অনুৰোধ জনাইছোঁ যে আপোনালোকৰ নিজৰ জৰিয়তে যাতে খষ্টম কৰি দিয়ে যেন পোষ্ট অফিচ কৰ্মচাৰী। এই কাৰ্ডখন আপোনাৰ নামত আহিছিল নেকি? নাই, মিছেছৰ নামত আছে। হয়, মিছেছ আপোনাৰ কি কৰে? ৱাৰ্ড মেম্বাৰ। ৱাৰ্ড মেম্বাৰ হয়, তেখেতৰ নামত আহিছিলে? তেখেতৰ নামত আহিছিল। আপুনি ক'ত পালে? জাবৰৰ ড'মত পাইছে। বিশ্বনাথৰ পৰা তাজা নিশালৰ ৰিপৰ্ট, আৰা নিউজ।